নমস্কার স্বাগতম জানাইছো আমার চ্যানেল সিমি সুমি ফেশন স্টাইলিং ভ্লগসলৈ আজি এটা আকৌ নতুন ভিডিও লৈ আহিছো আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পাব তো আজি হৈছে বুদ্ধ পূর্ণিমা আমি আমাৰ ইয়াতে ওচৰতে হয় নাটিপাৰা বুলি ঠাইখনত তো তাতে আমি যাবলৈ ওলাইছো বহুত ডাঙৰকে হয় বহুত মানুহ হয় তো আপোনালোক ভাবিলোঁ আপোনালোকৰ লগতো এবাৰ মানে আপোনালোককো দেখুৱাও আৰু ভিডিঅ' কৰি তো চাই থাকিব ভিডিঅ'টো আমাৰ আশা কৰোঁ ভাল পাব আপোনালোকে চাই তো এতিয়া আমি যাওঁ গৈ আছোঁ আমি এতিয়া স্কুটিতেই গৈছিলোঁ আমাৰ পৰা 3.5 কিলোমিটাৰমান হ'ব ঠাইখিনিৰ নাম নাপতিপাৰা বুলি কয় আহিও পালোঁ আমি এতিয়া গোপাল থান নাপতিপাৰা সেইটো জেগাত হয় তো বহুত মানুহ হয় তাত প্ৰত্যেক বছৰে আমি যাওঁৱেই ভাল লাগে ধুনীয়াকৈ সজায়ো এতিয়া বুদ্ধ পূৰ্ণিমাৰ বিষয়ে অকণমান কৈ দিছোঁ বুদ্ধ পূৰ্ণিমা কিয় পালন কৰা হয় কাৰণ সেই দিনটোত বুদ্ধদেৱৰ জন্ম হৈছিলে আৰু সেয়াই বৌদ্ধ ধৰ্মাৱলম্বী লোকসকলে সেই দিনটোত তেখেতক পূজা কৰে আৰু সেই দিনটোতেই ভগৱান বিষ্ণুৰ নৱম অৱতাৰটোৱে জন্ম পাইছিলে সেয়াই হিন্দু ধৰ্মাৱলম্বী লোকসকলে সেই দিনটোত তেখেতক পূজা অৰ্চনা কৰে বিভিন্ন বিধি বিধানৰ মাজেৰে সেই দিনটোকেই বৈশাখী বা বহাগী পূৰ্ণিমা বুলিও কোৱা হয় গতিকে অকণমান থুলমূলকৈ বুদ্ধ পূৰ্ণিমাৰ বিষয়ে মই কৈ দিলোঁ এতিয়া ভিডিঅ'টো চাই থাকক শেষলৈ কিমান মানুহ হৈছে দেখাই পাইছে আপোনালোকে এতিয়া ভিতৰত গৈ আছোঁ আমি ছাতি জ্বলাবলৈ গছডালৰ তলত তো গছডালত সকলোৱে মানে গামোচা বান্ধে নিজৰ মনোকামনা পূৰণ কৰিবলৈ লাখ লাখ গামোচা ইয়াতে বান্ধি থৈ যায় মানুহে গতিকে ভাবক সিমান মানে মানুহো হয় আমাৰ মাও বান্ধি দিলে গামোচা এখন হাই তো যোৱাকালি বুদ্ধ পূৰ্ণিমাৰ পৰা অহাৰ পিছত আৰু ভিডিঅ' নকৰিলোঁ ভাবিছিলোঁ যোৱাকালি এটা কেকৰ অৰ্ডাৰ আছিলে বুদ্ধ পূৰ্ণিমাৰ পৰা আহি পেলাই মই ডিজাইনখিনি কৰা কথা আছিলে আগৰখিনি হৈ আছিলে তো ডিজাইনখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছিলোঁ কিন্তু মানে বহুত তাকদাৰাকদিকে কৰিব লগা হ'ল সেইখিনি দেখি নেদেখুৱালোঁ আৰু তো ভাবিলোঁ কি আজি এটা মানে কেক বনাম আমাৰ ঘৰৰ কাৰণে সৰুকৈ এটা কেক বনাম তো সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মই কেনেকৈ বনাওঁ কি ডিজাইন দিওঁ তো বেলেগ একো ডিজাইন নিদিওঁ যিহেতু ঘৰতে বনাম কিন্তু ভাব চাওঁ আৰু কিবা হ'লেতো ডিজাইন নিদিয়াকৈ মানে বনাই দিলে ভালে নাপাওঁ মই তো ডিজাইন এটা দি কিনাই বনাম তো চাই থাকিব আপোনালোককো দেখুৱাওঁ তো এতিয়া কেক বনাওঁ মই তো এতিয়া কেক বনাওঁ মই তো যোগাৰবিলাক কৰি লৈছোঁ গোটেইখিনি ক্ৰীমটো এনেকৈটো মাৰি লৈছোঁ মই আৰু এইটো চেনি পানী সলনি মই এতিয়া ইয়াতে পানী ক্ৰাছ দি দিছোঁ দি পেলাই মানে চেনি পানী বনাইছোঁ আৰু এইটো কেকটো এতিয়া বনাওঁ এয়া মায়ে আমতা বনাইছিলে কেনেকৈ বনায় সেইটো জনাই দিম
recipe to dekhuan mane recipe to banai thakote record koriba no hol ei tu sabson yo dek ke khai bahut bhal pai ekane asor pra na jay bhai bhai mane ya ke uthe uthe aro mane khamo dekhan ke khabo pare ektu khadi jabo so no mama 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 zakhni jol lo ya rakh ot ba ase কেকৰ ডেকৰেশ্যন আৰম্ভ কৰিছোঁ এতিয়া এদিন ভালকৈ কেকৰ গোটেই ৰেচিপিটো ভালকৈ দেখুৱাম আপোনালোকক ভিডিঅ'ৰ জৰিয়তে তো আজি আৰু বেছি বিশেষ কৈ নাথাকোঁ কেনেকৈ বনাইছোঁ কি কৰিছোঁ কিন্তু এইটো যিহেতু মই ঘৰত খাবলৈ বনাইছোঁ সেইকাৰণে বেছি একো মানে ফ্ৰিজত থৈ মেলি বনোৱা নাই মই একদম মানে এইটো ফাৰ্ষ্ট কোটটো দি উঠি অকণমান সময় ফ্ৰিজত থৈ দিব লাগে কিন্তু মই ফ্ৰিজত থোৱা নাই ডাইৰেক্ট বনাই দিছোঁ একেলগে যিহেতু ঘৰতে খাম সিমান আৰু মানে চাই থকা নাই আৰু ক্ৰীম যিহেতু বহুত বেছি আছিলে মোৰ তাত মানে বহুত বেছিকৈ মাৰি থৈ দিছোঁ দিছিলোঁ আৰু ক্ৰীম সেইকাৰণে মই মাজত বহুত দিবলগীয়া হৈ গৈছিলে ক্ৰীম কিন্তু ইমান বেছি কিছুমানে ভাল নাপায় বহুত বেছি মাজত ক্ৰীম দিলে আৰু কিছুমানৰ কথা নাথাকে সিমান তো এতিয়া মই একেলগে বনাই দিছোঁ ফাৰ্ষ্ট কোটটো ছেকেণ্ড কোটটো একেলগে বনাই দিম মই এই টিকলি দুটাই পিছফালে মানে একদম যুঁজাযুজি কৰি আছিলে সিহঁতকেইটাই মানে আমি য'ত থাকোঁ তাতেতো থাকেই আৰু তাৰে ওপৰত দুয়োটা লগ হ'লে মৰমো কৰে শেষ যুঁজেও সেনেকৈয়ে থাকে সিহঁতে তো এইটোত মই ভাবিছোঁ কি হোৱাইট ফৰেষ্ট কেক বনাম বুলি ভাবিছোঁ চাৰিওফালে মানে হোৱাইট চকলেটে দি কেকটোত দি দিম দি পেলাই মই ডিজাইন কৰিম বুলি ভাবিছিলোঁ হোৱাইট চকলেটখিনি বহুত দিন আগৰ পৰা আছিলেই আৰু অৰ্ডাৰতো মানে কোনো মানে সেইটো সেনেকৈ হোৱাইট চকলেটৰ ফৰেষ্ট কেক বা সেনেকুৱা টাইপৰ কোনো কোৱা নাই বনাবৰ কাৰণে সেইকাৰণে এনেকৈ আছিলে সেয়াই ভাবিলোঁ ঘৰতে আমি বনাই খাওঁ আৰু টেষ্টিও হয় বহুত তো এইখিনি তাই ৰুকি দিছিলে মই এইখিনি ওপৰত দি দিলোঁ কেকৰ এতিয়া ওপৰত ডিজাইনটো দি দিছোঁ ফুলৰ ডিজাইন মানে সোনকালে যিমান সোনকালে কষ্ট নকৰাকৈ হ'ব কৰিব পাৰি সেনেকৈ কৰিছোঁ আৰু মই যিহেতু এইটো ঘৰতে খাম আৰু এই মেকুৰীকেইটা কেক ভাল পায় কাৰণে ইহঁতে মানে বাৰে বাৰে আহি আছিলে ওচৰত খাবলৈ আৰু এইটো মই কালাৰিং এইটো গুড়া হয় গুড়া টাইপৰ হয় এইটো ওপৰত দি দিলে ভাল ভাল দেখি আৰু কালাৰ নিদিলেও হৈ যায় তেনেকৈ মই দি দিছিলোঁ তো এতিয়া বনোৱা চোনা হৈ গ'ল হোৱাৰ পিছত এতিয়া অকণমান এনেই আৰু ভিডিঅ' কৰিলোঁ দাদাৰ লগত আৰু ভাবিলোঁ কি আজি চাহ নাখাওঁ গৰম বহুত আছিলে সেইকাৰণে মায়ে বেলৰ চৰপাত বনাইছিলে তো তাকেও অকণমান দেখাই দিলোঁ আৰু এই ছাগলীটো মানে আমাৰ ঘৰত থাকেই গধূলিৰ সময়খিনি মানে ৰাতিলৈকে থাকেই আৰু একদম চাব নোৱাৰা অৱস্থা হৈ আছিলে আমাৰ ডাইনিং টেবুলখন এই মায়ে কিবা কিবি বনাইছিলে তো তাৰ কাৰণে এইটো হৈছে কেক মই বনোৱা কেক কেনেকুৱা হৈছে জনাব একদম চিম্পুলকৈ বনাইছোঁ ঘৰত খোৱাৰ কাৰণে তো মায়ে কাটি আছিলে তো মই ভিডিঅ' কৰিবলৈ চাইছিলোঁ কিন্তু কেকটো কি হৈছে বগা হৈ গৈছিলে বেলাৰ পৰা খাই আছোঁ বহুত টেষ্টি লাগিছিলে খাই ভাল লাগে খাই মানে সোৱাদো লগা হয় আৰু পেটৰ কাৰণেও ভাল এইটো কেক আৰু বেলৰ চৰপাত খাই আছোঁ এতিয়া তো ৰাতি হ'ল ৰাতি আমাৰ আছিলে ৰাতিৰ আহাৰত আছিলে মাছ তো মায়ে মাছ ভাজি আছিলে তাকো অকণমান ভিডিঅ' কৰি দিলে তাই ভিডিঅ' কৰি আনিছিলে সেয়া জিকা আৰু মাছৰ জোল বনাব হাই এতিয়া মায়ে ভাত বনাই আছে সিফালে মাছ ভাজি আছে ইফালে তাই ভিডিঅ' চাই আছে কিবা কিবি দেখুৱাইছোঁ ৰ'ব
লুকাই আছে তাই বতাও তুমি ক্যা মেরে সাথ ক্যা ক্যা হুয়া খামোশিয়া আলফাজ হে তুম ধুন কইলাও জরা এইফালে এইখন যে ওয়াল দেখিছে এইখনত আমি আর্ট কৰিছো দুজনীয়ে বেক কেমেৰাদি দেখুৱাই দিছোঁ কেনেকুৱা লাগিছে জনাবচোন এই ফটো দুখন বিয়ে পৰি থকাৰে হয় ছেকেণ্ড ছেমত উঠিছিলোঁ সৰস্বতী পূজাত সেইটো টাইমত খুব চখ আছিল ষ্টুডিঅ'ত গৈ ফটো উঠাৰ কাৰণে মোবাইলত উঠিলেও ষ্টুডিঅ'ত গৈ কেমেৰাত ডি এছ এল আৰত ফটো উঠাৰ এটা মানে হেঁপাহ আছিল বহুত ইমান বছৰ হ'ল ছয় সাত বছৰমান হ'ল ফটো দুখন এতিয়াও যেনেকৈ ভিডিঅ'টো তেনেকৈ যদি ভাল পালে আমাৰ ভিডিঅ'টো চাই তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ